वेलकम बैक टू आवर चैनल एफ्री और एफ्री अन्यनी ब्लॉग ले आपन सबके स्वागत जनाइसु आज ब्लॉग तो मोर बाबे बहुत स्पेशल है और मैं आज एकदम किचनर पा ब्लॉग स्टार्ट करिसु कारणे आज होल मोर हस्बैंडर बर्थडे और आज ब्लॉग तो स्पेशली मैं ताके डेडिकेट करिम बुली भाबिसु और आज आमी दिन तो तार बर्थडे तो केने के सेलिब्रेट करू ताके साय आ सावा हो আৰু হেখৰ লাগে চাই থাকিবলৈ নাপাহৰিব কি কি কৰো গুটে দিনটো ইতিয়া মই কৰিছো চিকেনৰ মেৰিনেশ্যন এই চিকেনৰ গ্ৰেভি এটা বনাম আৰু বনাম ফিছ হৰিয়ৰ দি পেলাই আৰু পটৰ দালি মই বনাই আছো হৰিয়ৰ লগত মাছৰ তৰকাৰী আৰু আনফালে বনি আছে চিকেন আৰু বাকী প্ৰিপাৰেশ্যন চলি আছে অলপ মাংসটো বেয়া আছে কিবা কিবি হৈ থাকিব পাৰে মন নকৰিব কিন্তু Not much to do when all I can is thinking about you. Hello, bonaisu hai. Maine 50% hua nahi aur momo rakhi pehle bhutot. Hello, Gudiya. Nokora. Yeah. Aru chai nizor aku favorite dress to pinhi lole. Amna lage vlogger maximum like dekhi boy. Na ek aku boy pinhi bhut besi bhal pa. Aji etre uliye di sada pinhi bolle kar. Hello, ba. Bye, Gudiya. How did you see that I don't see you soon? If I can lay down beside you, I মোমনে পাকঘৰত মোক মানে অলপ অলপ মাজে মাজে চাই যায়হি আৰু এতিয়া তাই কি কৈছে চাওকচোন কোনটো বোলাটো কেতিয়া পালে বৰ গম নাপাওঁ আৰু তাই তেনেকৈ লৈ গুচি গৈছে ইফালে মোমনে কৰে ভয় এই হাতিলে সেইকাৰণে দেউতাকৰ কোচত উঠি ললে আৰু এইফালে আছে আমাৰ জাপানিজ পোৱালী হাতী পুতে কিন্তু হাতী পুতে গ এয়া বনি আছে চিকেন দুভাগত বনাইছো নুজুৰিছে আৰু ৰেডি কৰিছে নেমু জলকীয়া কাটি এয়া আমাৰ জবা পেকু লাহন গাহৰি বনাইছে এয়া গাহৰি বনি আছে আৰু এইফালে এইফালে যোগালি এইফালে পিঁয়াজ নহৰু কিবা কিবি কৰি আছে Happy birthday, dear Rino. Happy birthday. Happy birthday. Happy birthday. Happy birthday. Happy birthday to you. Baba. Happy birthday to you. Happy birthday to you. Happy birthday. Happy birthday. এয়া ৰিয়া হেল্ল' কোৱা এইফালে হেল্ল' হেল্ল' কি তুমি পৰিলা নেকি Bye, ta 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 ta.
আৰু এতিয়া সন্ধিয়া 7টা বাজিছে আৰু মই বনাই আছো চাহ আৰু এইখিনিতে মই সকলোকে ধন্যবাদ জনাব বিচাৰিছোঁ যোনজন আমাৰ এই পাৰ্টিটোত আহি আমাৰ এই পাৰ্টিটো ছাকচেছফুল কৰিলে আৰু আমি বহুত এনজয় কৰিলোঁ থেংকছ টু ইউ অল মোৰ লগৰখিনি আহিছিল আৰু লগতে ৰাজপুৰ লগৰ ফ্ৰেণ্ডছ দেখিনি মিলি পেলাই আমি খুব এনজয় কৰিলোঁ আই হোপ সকলোৱে ভাল পালে আৰু সকলোলৈ ধন্যবাদ জনাম আৰু এই কেকটো আনিছিল টুলটুলা আৰু নিজৰাই তহঁত দুজনীকে মই ধন্যবাদ দিছোঁ বহুত টেষ্টি আছিল কেকটো হেপি বাৰ্থডে চাই লোৱা এইটো দিছো মই আৰু আছে চোৱা এইটো দিছে পেটুৱা আৰু মানুহজনীয়ে আৰু এটা আছে এইটো ময়ে দিছো না মই আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে তেন্তে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব আৰু যিসকল মোৰ চেনেল নতুনকৈ আহিছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে আহিবলগীয়া নতুন নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকে আজিলৈ আহিছোঁ ভিডিঅ'টো চোৱাৰ বাবে সকলোলৈকে ধন্যবাদ